মই কলে নুশুন নহয়। আমি আচলতে পুৰুষৰ লগা ভেটি এটাতহে আছো। তুমি যে কি কৈ থাকা নহয়, হ'ব যোৱা, কলৈ যাব লগা আছে যোৱা, মোক এইবোৰ কৰি নাথাকিবা। নকওঁ, আৰু ক'লেওতো একো ভাল কৰিব নোৱাৰো, যি কৰিব লাগে মই কৰিম। অঁ, আপোন বোলা চিধা চাদা মানুহ যে তুমি, সেইবোৰৰ খেয়াল ৰাখিবা। কিছুমান বস্তু স্বাস্থ্যৰ কাৰণে বেয়া নহয়। নাই বাইদেউ, মই জানো, ৰ'দ লৈছোঁ, ভিটামিন ডি যাতে অভাৱ নহয়। অ, ভিটামিন ডি তেতিয়াহ'লে ভালকেই পাইছা। ফুকন ছাৰক লগ পাই কথা এষাৰ পাতো বুলি ভাবিছিলোহে। নাই নাই, কথা আপুনি এখেতৰ লগত পাতক, মোৰ মানে দেৰি হৈছে, ডিউটিৰ কথাটো জানেই। আমাৰনো বিহু পূজা বুলি কি কথা। ঠিকেই কৈছে, আমাৰো সেই একেই, কিন্তু মই আপোনাক লগ পাবই লাগিব। সেইদিনা যিখিনি মানুহে মোক অপমান কৰিলে, এতিয়া দেখোন সেইখিনি মানুহকহে মোৰ বহুত বেছি আপোন যেনহে লগা হ'ল। আপোন লাগিবই, আমাৰ অমৰাৱতীৰ মানুহবোৰে সকলোকে বৰ সহজে আপোন কৰি ল'ব পাৰে। অকণ বহি লওকচোন, পৰি থাকিব নহ'লে। হ'ল, তাতে অকণ বহি লওক, চাওক চৌক এটা মেলকচোন, মেলক। অঁ, আহা, কথা হ'ল এইটো এটা হেলথৰ প্ৰব্লেম, মই ইয়াৰ বাবে চলিউশ্যনৰ ব্যৱস্থা কৰি দিব পাৰোঁ। আৰে, মোৰ ওপৰত বিশ্বাসটো আনকচোন, মই ব্যৱস্থা কৰিমতো। আহা, চকুকেইটা অকণ মেলি থাকক। ভাঙ লাড়ু খাই দুক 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 দম্বৰু বজাই, দুক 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 দম্বৰু বজাই, দুক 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 দম্বৰু বজাই, দুক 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 দম্বৰু বজাই। ও মহাদেৱ গোসাঁয়ে ভাঙ লাড়ু খাই দুক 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 দম্বৰু বজাই, দুক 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 দম্বৰু। হ'ব ছাৰ। হ'ব দিয়ক, মই মানে ঘৰত হাউতকে গৈ আপুনি দিয়া কাপোৰযোৰ পিন্ধি আহিলো। হেৰা, মই পূজা বুলি দিয়া কাপোৰযোৰ দেখোন আমাৰ ঘৰতে আছে, তুমি আকৌ ঘৰলৈ গ'লা যে। এইবোৰ মাইকী মানুহৰ কথা, আপুনি বুজি নাপায়। মই মানে আপুনি দিয়া কাপোৰযোৰ পিন্ধি আমাৰ এখেতক এবাৰ দেখুৱাই আহিলো। কি হ'ল, ৰ'ব, কি হ'ল, তই কাক দেখুৱাই আহিলি? হে, আমাৰ এখেতক। মই মানে আমাৰ এখেতৰ ফটোখনৰ আগত এই নতুন কাপোৰযোৰ পিন্ধি দেখুৱাই আহিলো। কাৰোবাৰ নজৰ লাগিব বুলি সুনৰ ফোন এটা কাণত দিহে ওলাই যাবলৈ দিয়ে। ভিতৰতে আছে, বেছিকৈ নলগাবি, ডাকিব। হ'ব দিয়ক বাইদেউ।
হ'ব, তোমালোক আহিবা, মোৰ দেৰি হৈছে, মই গৈ থাকোঁ। ঐ, মই ৰেডি হ'লোঁ, তই সোনকাল কৰ। এক্সকিউজ মি, অ' তুমি? পুলিচ মানুহে পূজাৰ বতৰত ডিউটি এৰি এনেকৈ ভাৱত বিভোৰ হৈ আছে যে। তোমাৰ কথাই ভাবি আছিলোঁ। কি? মোৰ কথা? অঁ, তোমাৰ কথা। মানে পূজা ঘৰত এগৰাকী মহিলাৰ হাতৰ পৰা বেগ এটা চুৰি হৈছে। অঁ, আৰু আপুনি বিচাৰি আহি ইয়াত বহি আছে? নাই, মই গম পালোঁ ছোৱালীজনী এগৰাকী সুন্দৰী দীপলিপ ছোৱালী। এই অঞ্চলত চাগে আৰু তেনেকুৱা দীপলিপ ছোৱালী বিচাৰি নাপালে। ৰাইট, আমি পুলিচ মানুহ, আমাৰ চকুৰ আগৰ পৰা যিকোনো মানুহ সহজতে সাৰি যাব নোৱাৰে। অৰ্থাৎ আপুনি মোক চোৰ বুলি কৈছে? নাই কোৱা, ছোৱালীজনী কিন্তু বুলেট চলাই উধাও হোৱা বুলি কৈছে। আপুনি প্ৰমাণ কৰিব বিচাৰিছে যে? একেবাৰে সহজ কথা, মই এগৰাকী নিৰ্দোষী নাৰী, কেতিয়াও দোষী সজাব নোৱাৰোঁ। মানুহবোৰে কৈ থকা কথাবোৰ যে মিছা, সেই কথাটো প্ৰমাণ কৰিবলৈ তুমি মোৰ লগত পূজা ঘৰলৈ যাব লাগিব। সকলোৱে তুমি নহয় বুলি ক'লে, আমি দুয়ো একেলগে জেলেপি চাহ খাম আৰু তোমাৰ ঘৰত থৈ যাম। চেনি খাব বিচাৰিছে, ঠিক আছে, ব'লক। ব'লক। বহা। ফুকনদা, হস্পিটেলৰ পৰা আহিলে? কাক সুধিছা? মানে আপোনাকে সুধিছো, ইয়াতনো আৰু কোন আছে? কিয়, মোকতো তুমি ছাৰ বুলিহে মাতা। ছাৰ? অ', পাৰ্থদা হতে যে কৈছিলোঁ, মানে মুখৰ পৰা ওলাই গ'ল। আৰু আপোনাৰ নিচিনা এজন সন্মানীয় মানুহক তেনেকৈ ক'ব পাৰি দিয়ক। ঠিক আছে, ইটছ অ'কে, আই হেভ ন' প্ৰব্লেম। পিছে ইমান ধুনীয়া পূজাৰ বতৰত আমি পূজা চাই ফুৰি আহিলোঁ আৰু আপুনি হস্পিটেলৰ ডিউটি কৰি ফুৰিছে যে। আচলতে তোমালোকৰ কথাটো বেলেগ, ফুৰিবলৈ সময়, সুবিধা, সংগ আৰু ধৰা মনে বিচৰা এখন বাইক। পাৰ্থদাৰ বাইকখন চলাই কিন্তু সঁচাকৈয়ে বৰ ভাল লাগে। তেওঁ লগ ধৰাত অকণমান ফুৰিও আহিলোঁ, পিছে যাওঁ বুলি যোৱা নাছিলোঁ। বুজিছোঁ, এতিয়া তেওঁৰ অনুৰোধকনো কেনেকৈ উপেক্ষা কৰা? ভাল ভাল, আহোঁ। শুনকচোন, মানে কোনোবাই পূজা মণ্ডপৰ পৰা মহিলা এগৰাকীৰ বেগ এটা চুৰ কৰিলে আৰু বুলেট চলাই গুচি গ'ল। তেওঁ ভাবিলে মই, এতিয়া মই যে নহয় মানুহগৰাকীৰ ওচৰলৈ নি সেইটো প্ৰমাণ কৰি থৈ আহিলে। নাই নাই, ভাল কৰিলে। আচলতে তেওঁ প্ৰত্যেকজনী ধুনীয়া ছোৱালী বিচাৰি বিচাৰি তেওঁৰ বাইকত উঠাই সেই মানুহগৰাকীৰ ওচৰলৈ নি প্ৰমাণ কৰি পূজাৰ চাহ মিঠাই খুৱাই আহিব পাৰে। খুব সুন্দৰ প্ৰচেষ্টা, অত্যাধুনিক চোৰ ধৰা কৌশল। এনিৱে, আপুনি কিন্তু মোকো ধুনীয়া ছোৱালী বুলিয়েই ক'লে। থেংক ইউ। পিছে আপোনাকো বাইক এখন লাগে, লগতে এগৰাকী সংগীও। পূজা চাবলৈ, চোৰ ধৰি ফুৰিবলৈ। ময়ো তোমাক জ্বলাই জ্বলাই মাৰিম। আলি ছাৰ, এখেতৰ বেমাৰটো কোনো ডাক্তৰে ভাল কৰিব নোৱাৰে। এই টিপনিৰ বেমাৰটো? ইয়েছ। তই ডাক্তৰ নে কবিৰাজ নে ডাক্তৰৰ ভায়েক? ছাৰ, আগতে মোৰ কথাটো শুনি লওকচোন, যদি সুফল নাপায় নহয় তাৰপিছত মোক ক'ব, অকণ ইনভেষ্টিগেশ্যন কৰিব দিয়ক। অ' ছাৰ, ই জৰা ফুকা কৰে নেকি? আৰে ভাই, আজিকালিতো বহুত বেমাৰ চুমা খায়ো ভাল কৰিব পাৰে। অঁ, বুজিছ নাই? হেই, তই ইয়াতে থাক, বুজিছ? বহুত মানুহে শান্তি পাব তই ইয়াত থাকিলে। ছাৰ, ই আজিকালি ঢংগী বাবা হৈছে নহয়। কি কথা কয় ছাৰ, মই কেতিয়া বাবা হ'লো? হা, তই এইমাত্ৰ এই দম্বৰুক ফ্ৰীতে ঔষধ দিব খোজা নাছিলি? মই জানো তাইৰ বাপেক নহয়। বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ, বাহ বাহ
বাহ অমরাবতী বাহ, এ বাহ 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 অমরাবতী বাহ। ৰাতি তেনেকে টোপনি নাহে ন? অ, বিছনাত পৰিলে টোপনিয়ে নাহে। আইঅ দেহি, এই মৰগুচিয়া, বিছনাৰ ওপৰত টোপনি নাহে যদি তলত শুবি আকৌ। হেৰি কোৱা দিওঁ, এনেই টোপনি নাহিলে কি কৰে? বিছনাতে চটফটাই মোবাইলটো টিপি থাকো। আইঅ দেহি, ভাল কৰে। হয় এনেই চিম ন? হয় হয়। নেটটোতো ফ্ৰী 3 মাহলৈ। আইঅ দেহি, তেতিয়াহ'লে চিম কাৰ্ডটো খোলকচোন। কিয়? নহয় মই মানে আপোনাক এটা ঔষধ দিম, সদ্যহতে আপুনি লকআপটো খোলক। আলহী আছেই। ই আজিকালি ঢংগী বাবা হৈছে নহয়। কি কথা কয় ছাৰ, মই কেতিয়া বাবা হ'লো? তই এইমাত্ৰ এই দম্বৰুক ফ্ৰীতে ঔষধ দিব খোজা নাছিলি? ছাৰ আপুনি লকআপটো খুলি দিয়কচোন, মই ওচৰত গৈ বুজাই আছোঁ। ছাৰ মানুহক সহায় কৰি মই ভাল পাওঁ, পৰোপকাৰ মোৰ জীৱনৰ ব্ৰত, সেইকাৰণে মই ক'ব খুজিছোঁ। দম্বৰুক খুলি দিয়াচোন। হ'ব ছাৰ। ছাৰ এই ডুমৰুক বাইদেউৰ ঘৰত গৃহিণী নাই কি হ'ল? হাতত এণ্ড্ৰইড মোবাইল, ফ্ৰী নেটৱৰ্ক আছে, তেখেতে ৰাতি কেইবজালৈকে অনলাইন থাকে, চেক কৰক। দুদিন চেক কৰিলে ওলাই যাব। টোপনি নাহে কাৰণে মোবাইল চাই নহয়, মোবাইল চাই কাৰণেহে টোপনি নাহে। আপুনি এণ্ড্ৰইড ফোনটো জব্দ কৰি কল কৰিব পৰাকৈ সৰু ফোন এটা দি দিয়ক। এতিয়াৰ পৰা ন' 4G, ন' নেট, অনলি ফৰ কল। তাৰপিছত ময়ো তাৰপিছত টোপনি আহে নে নাহে ময়ো চাম। বাই আলি ছাৰ, কথাটো মিছা নহয় নেকি? ছাৰ এয়া DI চেলেঞ্জ। চৰি ছাৰ। হেৰ কি হ'ল? পূজা চাই আহি দেখোন এচিপা হৈ একেবাৰে বহি পৰিলি। নাই দেউতা, একো নাই। মুখ মুখেৰে মাতিবলৈ মানা কৰা দেখি মই মুখত আঙুলি দি আছোঁ। ঐ তই ভিতৰলৈ যাচোন যা। কি হ'ল? ইয়াৰ সৈতে কিবা থোটা মোজা লাগিল চাগৈ, নহ'লে পাম যোৱা বেলুনটো নিচিনা হ'লনে? নহয় দেউতা, তেনেকুৱা একো নহয়। এই মানে পূজাৰ ঘৰখনত থকা সময়খিনি মুখখনেৰে অনবৰতে বকিয়ে থাকিলে। হেৰু, তাইৰ কথা নাজাননে? তাতে তোৰ খং উঠিল হ'বলা। নহয় দেউতা, বেয়াহে লাগিল। সকলো কথা তাই হাঁহি মাতিয়ে কৈ আছে, কিন্তু কেৱল বীৰেণৰ কথা। এখেতে আমুকটো খাই ভাল পায়, এখেতে তামুকটো খাই ভাল পায়। এখেত থকা হ'লে আজি এনেকুৱা হ'লহেঁতেন, তেনেকুৱা হ'লহেঁতেন। তাই যিমানে হাঁহি হাঁহি কথাবোৰ কয় মোৰ সিমানেই বেয়া লাগে। বুজিছো। আনকি তাইক দেখুৱাই মই কান্দিবও নোৱাৰো, কি যে এটা বিড়ম্বনা। কিন্তু কৰিবিনো কি, মানুহে দশমীৰ দিনা প্ৰতিমা বিসৰ্জন দিলে কান্দে। তাই সেই শূন্য বেদীখনলৈ কেনেকৈ আছে তাই নিজেই নাজানে। Thank you.
অনিতা তই দিয়াই কথাহে কৈ আছিলি, আকৌ পাৰু একখন পালিগে যে। নহয়, দিয়াইক লকাপত থোৱা কথাটো তেওঁৱে কৈছে, কিন্তু মোক পাৰু কেনেকুৱা কি বৰ গুণগান কৰি আছে, সেইকাৰণেহে সুধিছো। পাৰুৱে অৱশ্যে সুবিধাটো পালে নিশ্চয় গ্ৰহণ কৰিব। কৰিব মানে কৰিলেই। বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ, বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ। কথাটো কোনে ক'লে? নতুন ছাৰ যে তেওঁ ক'লে, দিয়াই বোলে কিবা নতুন বেশ লৈ গৈছে। ঐ ৰচোন, কি হ'ল? আমাৰ এই পাৰুৱে তেওঁক ফচালে নেকি বাৰু? ঐ নেতা, তই দিয়াই কথাহে কৈ আছিলি, আকৌ পাৰু একখন পালিগে যে। নহয়, দিয়াইক লকাপত থোৱা কথাটো তেওঁ কৈছে, কিন্তু মোক পাৰু কেনেকুৱা কি বৰ গুণগান কৰি আছে, সেইকাৰণেহে সুধিছো। পাৰুৱে অৱশ্যে সুবিধাটো পালে নিশ্চয় গ্ৰহণ কৰিব। কৰিব মানে কৰিলেই। আজিও হাঁহি হাঁহি কথা পাতি দুটা বাইকত গৈ আছে। ঐ তই জ্বলিছ কিয়? কি কথা? নহয়, ধুনীয়া ছোৱালীবিলাক বেলেগে পালে অকণমান হিংসা এটা হয়। নিজৰ কথা কৈছা, তোৰ কথা ওলাম মই নাজানো। মোৰ কি কথা? হ'ব, অৰ্ণৱক নকওঁ বাৰু, চিন্তা কৰিব নালাগে। তাৰমানে তই মোৰ মৃত্যুৰ সৈতে কিবা আছে বুলি ভাবিছ? থাকিলেও আৰু আমাক কবিনে। মোৰ অসাত কিয়? মোৰ আছে কি যে মই মৃত্যুলৈ হাত মেলিব পাৰিম? বাওনা, মই বাওনা মানুহ। কি কথা ক, উকিল ছাৰ আৰু বাইদেউ তোৰ মা দেউতা, আৰু কি লাগে? হ'ব দে, বল দিয়াই খবৰ লওঁ। গৈ বল বল। অঁ বল। অ' বৌমা, ক'বলৈ যায়? অঁ, তোমালোকক লগ পালোঁ, ভালেই হ'ল। কথা এটা কওঁ? হয় চাওঁ। অঁ কওকচোন। অমৰাৱতীৰ অকণমান বেলেগ ফালে সকলো সুবিধা থকা ভাড়াঘৰ পাম নেকি? ভাড়াঘৰ কিয়? এইখন ঘৰত আৰু থাকিব নোৱাৰোঁ, যিকোনো প্ৰকাৰে মোক ভাড়াঘৰ এটা লাগে। অ' আৰু এটা কথা, চাওঁ ওলাটো শুনাচোন। কওকচোন। অ' আপুনি গম নাপায়, দিয়াই থানাৰ লোকাপথে আছে। কি সৰু সৰু মানুহৰ সৰু সৰু কথা, সৰু সৰু মানুহৰ হাঁহি আৰু বেথা, এটুপ এটুপ কৈ ৰংবোৰ জমা হয় বাৰু ভঙা উৎসাহৰে মেলা। বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ, এ বাহ অমৰাৱতী বাহ, বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ।